और आगोत वाओ आईफिल टावर। तो अभी हम लोग है सस्ता वाला पेरिस आईफिल टावर के सामने। दुबई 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 दुबई। Everyone, welcome back to this YouTube channel Kaushik Vlogs. আজি ক'ত গৈছো থাম্বনেলটো দেখি নিছো গম পাইছে ইকো পাৰ্ক yes কলকাতা ইকো পাৰ্ক আৰু ৰাস্তাখিনি চাওক আল্টিমেট বহুত ধুনীয়া আৰু এফালে এইখিনি নিউ টাউন বুলি কয় আৰু এফালে মেট্ৰ' ষ্টেচন বনাই আছে চলা নাই এনেকুৱা বনি আছে ফ্লাইঅভাৰখিনি এইখিনি বহুত ধুনীয়া লাগে দেই এইখিনি সঁচাকৈ নিউ টাউন আৰু বহুত ধনী ধনী মানুহ আছে এফালে এইটো 8.5 কিলোমিটাৰ আৰু ইকো পাৰ্কলৈ আছে 8.5 কিলোমিটাৰ এতিয়া আমি পালোহি নিকো পাৰ্ক নিকো। তো এইটো ভিডিঅ' হ'ল মোৰ কলকাতা আৰু উৰিষ্যা চিৰিজৰ লাষ্ট ভিডিঅ' তো মোৰ ভ্লগৰো লাষ্ট ভিডিঅ' হ'ব পাৰে আৰু কলকাতাৰ নিউ টাউন হ'ল ইণ্ডিয়াছ লাৰ্জেষ্ট ছেটেলাইট চিটি আৰু এইখন ছেটেলাইট চিটি 1991 চনতে ষ্টাৰ্ট কৰিছিলে আৰু এতিয়া দেখিছে কিমান ডাঙৰ ডাঙৰ বিল্ডিং বনি গ'ল আৰু এইখন চিটি বহুতখিনি স্মাৰ্ট ফেচিলিটি যিমান লাগে এখন স্মাৰ্ট চিটি থাকিব পাৰে গোটেইখিনি আছে আৰু গ্ৰেটাৰ কলকাতাত আছে এইখন। লাগিছে না ফৰেন কাণ্ট্ৰি নিচিনা ইকো পাৰ্ক পাম আৰু ইকো পাৰ্ক পোৱাৰ আগতে পাই যায়হি বিশ্ব বাংলা গেট বিশ্ব বাংলা গেট বিশ্ব বাংলা গেট হ'ল এনেকুৱা এখন গেট য'ত এখন হেংগিং ৰেষ্টুৰেণ্ট আছে তো ইয়াত ভিডিঅ'টো আছে আগত আই বাটনত আহি থাকিব চাগে বা তলত ডেছক্ৰিপশ্যনত আহি থাকিব তো চাব পাৰিব। ডুবাই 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 এই যাবা ডুবাই এই ডুবাই ৱাও কি কম আৰু ৰাইজ ইকো পাৰ্ক ইকো সঁচাকৈ ইকো এতিয়া টিকেটটো কাটিব লাগিব টিকেটটোৰ দামটো চাওঁ কিমান হয় তাৰপিছত আমি ভিতৰত সোমাব পাৰিম। আৰু ৰাইজ ইকো পাৰ্কত ইমানেই ডাঙৰ নহয় বা মোক কেমেৰা ফ্ৰেমতো অহাই নাই লগতে আজি ঘূৰি শেষ হয়নে নহয় সেইটোও গেৰেণ্টি নাই ডাঙৰ ইকো পাৰ্কখন এনেকৈ খোজকাঢ়ি শেষ কৰিব নোৱাৰিম ভিডিঅ'বিলাক যিমান পাৰোঁ কাটি কাটি দেখাম। সো ফ্ৰেণ্ডছ এতিয়া পাই গ'লো ইণ্ডিয়াছ লাৰ্জেষ্ট ইকো পাৰ্ক এখন এতিয়া ডাবল চাইকেলখন আছে যোনখন আমি দুটাই মানুহে চলাব লাগে এইটো সুধি চাওঁ কিমান লয় আধা ঘণ্টা কা 150 और 1 घंटा 300 ইয়াত পাৰ চাইকেল 150 रुपीस হয় আৰু 350 रुपीस ডিপজিট দিব লাগে ৰিটাৰ্ণ টাইমটো দি দিয়ে আধা ঘণ্টাৰ ভিতৰত এতিয়া জলদি জলদি যাওঁ ৰৈ থাকিলে নহ'ব আমি এখন চলাইছোঁ আৰু এইখনৰ মাটিকালি হ'ল 480 একৰ ভাবক কিমান ডাঙৰ এৰিয়া আৰু 2012 চনত এইখন ইনগ্ৰেট লাগিছে দুজন মানুহ এনেকৈ চলাই থাকিব লাগে দুখন ভৰি। এতিয়া ফাৰ্ষ্টতে এপাক মাৰি আহোঁ তাৰপিছত ইয়াত আহি আকৌ বহিমেই কাৰণ আমাৰ টাইমিংটো বেছি নাই 3:35 দিছেতো তো এতিয়া 4:05 মানলৈকে আমাৰ টাইমিংটো দি আছে তাৰপিছত আমি চাইকেল ৰিটাৰ্ণ দিব লাগিব। यार सब আছে आईफिल टावर सब দেখা পাবো। अभी हम लोग है इको पार्क तो चलिए चलिए पेरिस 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 আৰু এখন ইকো পাৰ্ক গোটেইখন চাব হ'লে গোটেই এদিন লাগিব কিন্তু মই কাটি কাটি যিমান পাৰোঁ দেখাইছোঁ আপোনালোকক। এতিয়া আমি সোমাই আহিলোঁ জাপানিজ ফৰেষ্টত মোৰ পিছফালে দেখিছে বুদ্ধা টেম্পল এয়া চাওক এতিয়া আমাৰ আধা ঘণ্টাহে টাইম আছে আৰু বেছি টাইম মিলাব নোৱাৰি এতিয়া অলপ জলদি জলদি চলাব লাগিব যি দেখিছোঁ ৰিল চিল এটা দুটা বনাই ল'লোঁ আৰু আগত ৱাও আইফিল টাৱাৰ तो अभी हम लोग है सस्ता वाला पेरिस आईफिल टावर के सामने तो ये आप लोग देख सकते हैं और তাৰ একদম ভিতৰলৈকে যাব নোৱাৰি আউট হ'লেহে ভিতৰলৈকে যাব পাৰি এতিয়া চাওক না বাও
চাওক মূৰ্তি বনাই থৈ দিছে মাজে মাজে কাৰোবাৰ যদি গাৰ্লফ্ৰেণ্ড নাই ইয়াতে আহিলেই হ'ল তো ৰাইজ এতিয়া চাওক গোটেইখিনি একদম পূৰা গ্ৰীনাৰী আৰু গ্ৰীনাৰী গোটেই জেগাখিনি এনেকুৱাই হয় চাইকেলখন যিহেতু দিব লাগিব তো তাৰ কাৰণে অকণমান ঘূৰি লওঁ তাৰপিছত ডাইৰেক্ট फोटो उठिम फोटोशूट हो तो दिस साइकिल जर्नी इज़ नेक्स्ट लेवल हम लोग ने अच्छा काम किया कि हम लोग ने साइकिल लिया बागी नहीं लिया बागी कमर्शियल फोटोग्राफी एरिया यस सो दिस इज़ द कमर्शियल फोटोग्राफी एरिया आप लोग अगर किसी का वेडिंग शूट करना है तो आ सकते हैं एक्चुअली मैं भी वेडिंग शूट करता हूँ मैं वेडिंग शूट करूँ तो वेडिंग शूट प्री वेडिंग वेडिंग যদি আপোনালোকে কলকাতাত কৰিব বিচাৰে ইয়াত আহিব লাগিব কলকাতা তাৰপিছত পুৰী চুৰি বা অলপমান ঠাণ্ডা জেগা সেইবিলাকো ভাল হয় প্ৰি ৱেডিং শ্বুট বা শ্বিলং টিলং যে মেঘালয়ৰ ওচৰতো ভাল হয় আৰু সেইবিলাক জেগাতো আহিব পাৰি আৰু এতিয়া সূৰ্য অস্ত যাব আৰু हार्बल गार्डन तो अभी हम लोग पहुंच गए हार्बल गार्डन पे ये देखिए हार्बल गार्डन हार्बल मतलब पूरा एकदम हरी भरी तो ये लास्ट पॉइंट और यार पर आगले ना इतना आमी यू टार्न लो यस वाह वाह মাছ ঘূৰিছোঁ যে তো একো কোনো কমপ্লেইন নকৰে যাতে কাৰণ এনেকুৱা গ্ৰীনাৰী জেগাত কিমান আৰু মাছ লগাই ফুৰিম নে কি কৰে জলদি মাছ লগোৱা কামটো যাতে শেষ হওক আৰু এয়াই আশা আৰু তো ফাইনেলি আমি পালোহি চাইকেল ষ্টেণ্ড আকৌ চাইকেলখন দি দিব লাগিব দুখ লাগিছে ঠিক টাইমিং তো এতিয়া 700 ঘূৰাই পালোঁ এনেকৈ ৰিফাণ্ড বঢ়িয়া মজা লাগিলে কেনে লাগিলে বঢ়িয়া তো এতিয়া আমি বহিব আহিলোঁ আৰু বহিব আহোঁতে কোনোবা বহি আছোঁ দেখোন হয় মই ছাইডতে বহোঁ हे गर्ल कैन आई सिट नियर बाय यू आपके साथ सामने बैठ सकते हैं ना ओह हाँ केनेকুৱা পাইছে মোৰ ভিডিঅ'টো মোক ছাবস্ক্ৰাইব কৰিব দেই কৌশিক ফ্ৰেণ্ডছ ব্লগছ এনেকুৱা চেনেল আহি থাকিব আৰু কি কাম কৰি আছে আপুনি সফটৱেৰ ডেভেলপাৰ নেকি মোৰ তেনেকুৱা যেন লাগিছে দেখায় তো ৰাইজ মোৰ এতিয়া চাৰ্জটো কম আছে আৰু ভিডিঅ'টো যিকোনো মুহূৰ্তত শেষ হ'ব পাৰে আৰু এইটো কথাটো কৈ লৈ চাওক কি ধুনীয়া হয় ন ইমান পিচফুল বুলি মই ভাবাই নাছিলোঁ সপোনতো ভবা নাছিলোঁ তো আজি মোৰ কেমেৰাৰ জৰিয়তে দেখিলে যোনে যোনে অহা নাই তেওঁলোকে আহিব পাৰে ইয়ালৈ মই বহুত ভাল পাব সঁচাই কৈছোঁ বহুত ভাল পাব মানে মনটো বহুত ভাল লাগিব Last good morning from Kolkata, West Bengal, Paschim Bongo, Momotar Didi Jaga. 4 দিনে হল তাৰপিছত পুৰীত আমি এদিন থাকিলো তো এনেকে আমাৰ ট্ৰিপটো আজি সমাপ্ত হ'ব লৈছে আৰু এতিয়া আমি যাম নেতাজী সুভাষ চন্দ্ৰ বোস ইন্টাৰনেশ্যনেল এয়াৰপোৰ্ট তাৰ পৰা যাম আমি গুৱাহাটী এয়াৰপোৰ্ট সব ৰেডি ইউ ৰেডি মোৰ বেগ চেগ সব ৰেডি হৈ গ'ল তো অলপ বেয়াও লাগি আছে বহুত দিন মোৰ বাহিৰত বা ঘৰৰ পৰা বাহিৰত অহাই নাছিলোঁ লাষ্ট মই শ্বিলং গৈছিলোঁ শ্বিলং চিৰিজটো আপোনালোকে চাব পাৰে সেইটো ওপৰৰ আই বাটনত আহি থাকিব চলো এতিয়া সকলো ওলোৱা হৈ গ'ল ফুৰাও হৈ গ'ল কমপ্লিট হৈ গ'ল চলো এতিয়া আমি হোটেলৰ বাহিৰত আহি গ'লোঁ আৰু হোটেলখন ভালে আছিলে দিয়ক প্ৰেচিডেঞ্চি ইন বুলি কয়
चलिए हम लोग एयरपोर्ट के दिशा पे चलते हैं। अभी टाइम हो गया 7। तो भगवाনৰ नाम চিন্তি এতিয়া আমি ওলাই যাওঁ কলকাতাৰ পৰা। খালি এবাৰ ট্ৰামত উঠা নহ'ল আৰু, কাৰণ সময় নহ'লে আমাৰ সময় মিলাব নোৱাৰিলোঁ। তো নেক্সট কেতিয়াবা আহিলে নিশ্চয় ট্ৰামত। देख सकते हैं ITC रॉयल बेंगल। तो फाइनली आमी पालोহি কলকাতা এয়াৰপোৰ্ট। তো এনেকুৱা টাইপ অকণ দেখিবলৈ কলকাতা এয়াৰপোৰ্টটো বহুতেই ধুনীয়া হয়। এতিয়া আমি টাইম হ'ল 7:30। তো চেক ইনটো কৰি লওঁ ফাৰ্ষ্টতে, তাৰপিছত বহি থাকোঁ কিমান টাইম লাগে। 9টাত আছে নেকি ফ্লাইট। तो देयर आर सम स्पीड ब्रेकर्स आउट देयर। अभी हम लोग है कोलकाता एयरपोर्ट के अंदर। लास्ट 2019 माনত আহিছিলোঁ চাগে, মানে অকল লেণ্ড কৰিছিলোঁ, লেণ্ড কৰি পেলাই এনেকৈ গৈছিলোঁ। বাপৰে ইমান স্পীড ব্ৰেকাৰ আছে নহয়। তো এতিয়া আমি বৰ্ডিংকেইটা জমা দিবৰ কাৰণে কাউণ্টাৰত ৰৈ আছোঁ। আৰু গুৱাহাটীত অকল ক'ভিড টেষ্ট হৈ আছে, ক'ভিড টেষ্ট ৰেপিড টেষ্ট হ'ব। আৰু এতিয়া বেগ বৰ্ডিং কৰা হৈ গ'ল। তাৰপিছত এতিয়া আমি চিকিউৰিটি চেকিং মেইনটোলৈ যাম। চিকিউৰিটি চেকিঙত এইটোহে আচল বাহ ওলাব, ইউটিউবৰ ফটোগ্ৰাফাৰ আচল বাহ চিকিউৰিটি চেকিঙত। গোটেই কেমেৰা চেমেৰা ডিভাইচ যি আছে গোটেইখিনি বেলেগকৈ এক্সট্ৰাকৈ ভৰাব লাগিব। চব এক্সট্ৰাকৈ বস্তুবিলাক ভৰাই পেলাই এনেকৈ চিকিউৰিটি চেক কৰিব লাগিব। ৰিয়েল ষ্ট্ৰাগল দেই। এই চাওকচোন ইমানবিলাক বস্তু আছে, ইমানবিলাক ডিভাইচ এতিয়া ভৰাব লাগিব আকৌ। তো ফ্ৰেণ্ডছ এতিয়া বাজিলে 8:45 আৰু আমি गेट नंबर 15 फाले गए। सो बोर्डिंग पार्ट्स अभी बोर्डिंग शुरू हो रहा है। अभी इस तरफ से चलेंगे हम लोग। तो वो है 15 नंबर गेट, पहुँच गए फाइनली। तो ये हमार बोर्डिंग हो गल और डायरेक्ट फ्लाइटर ऊपर देखाम। ओ बेया जगह खोलला, खिड़की नहीं ताके। तो এতিয়া আহি ফ্লাইটত বহি ল'লোঁ। অৰিন্দম যাওঁ আৰু बाय बाय বাই বাই কলকাতা।
পালোহি গুৱাহাটী এয়াৰপৰ্ট পहुঁচগৈ আমি আৰু এতিয়া কৌশিক আহিব কৌশিক হুজুৰি এতিয়া বাছত গৈ আছোঁ তালৈকে তো আজি সৰ্বানন্দ সোণোৱালো অহাৰ কথা আছে বোলে আৰু এতিয়া বেগৰ লাগেজ ল'বলৈ আমি গৈ আছোঁ তো এয়াৰপৰ্টত নমাৰ পিছত গুৱাহাটী এয়াৰপৰ্টত স্পেচিয়েলি এনেকুৱা টাইপ ফৰ্ম এখন দিব আৰু এইখন ফৰ্মত যোনে ফাৰ্ষ্ট ড'জ অকল লৈছে তেওঁলোকে RT-PCR টেষ্ট কৰাব লাগিব এইটো ডাবল ভেকচিন লোৱা হ'ল তো সেইটো কাৰণে ফুল্লি ভেকচিনেটেড বুলি চিল মাৰি দিলে ছেকেণ্ড ড'জ লোৱাৰ পিছতো এই অৱস্থা হ'লে কেনেকৈ হ'ব বাৰু ফাইনেলি এতিয়া বিদায় মুহূৰ্ত আহিলে তো এইকেইদিন 4 দিন বহুত ভাল লাগিলে 5 দিন তাকে বহুত ভাল লাগিলে আৰু আশা কৰোঁ অতি শীঘ্ৰে বৰা আহি আছে বৰপেটা যাম আপোনালোককো তেজপুৰলৈ নিমন্ত্ৰণ জনালোঁ আহিব সকলো অঁ আহিবা ঠিক আছে আহিবা অৰিন্দমটো আহিবই য়েছ আমি মাজে মাজে গৈ থাকে এতিয়া মই বৰ্ষাহঁতৰ ঘৰত আহিছিলোঁ আৰু বৰ্ষাহঁতে বহুত ধুনীয়াকৈ খোৱালে বোৱালে অকণমান খুৱাইছে বাৰু ভালকৈ আৰু আণ্টি আৰু আংকলক লগ পাই ভাল লাগিলে গুৱাহাটী চিটিলৈ যাওঁ তো মোৰ বেগটো লৈ লওঁ দি দিয়ক অ'কে অঁ দেখোন ক'ৰ পৰা ওলালা তো এতিয়া আমি গুৱাহাটী চিটিলৈ যাম চ' গাইজ এতিয়া টাইম হ'ল 4:30 আৰু মই পালোহি ময়ূৰহঁতৰ ঘৰত আজি ময়ূৰহঁতৰ ঘৰত থাকি মোক পিক আপ কৰি ল'লে বশিষ্ঠ চাৰিআলিৰ পৰা আধালৈকে আহিলোঁ হুজুৰ লগত আৰু তাৰ পৰা ময়ূৰৰ লগত আহিলোঁ এই বহি আছে তো এনেকুৱাই আজি শুই যাওঁ আৰু ভ্লগটো শেষ কৰোঁ চিৰিজটো শেষ কৰোঁ আপোনালোকে মৰম দিব আশা ৰাখিব যে শুই যাওঁ আৰু ভ্লগটো শেষ কৰোঁ চিৰিজটো শেষ কৰোঁ আপোনালোকে মৰম দিব আশা ৰাখিব যে